फ्रेंड्स स्वागत जानसो मोर यूट्यूब चेनेल पल्लवी मेधी अफिशियल कि खबर आपनलोर निश्चय भल सके मोरू भाले आज मैं कत गई जानने मार घर मैं बहुत दिन मार घर ले आज बहुत कले एक्चुअली जो कल माति असुविधार मैं पुटुक जाने और लरक लगे घर इटो सीटो कम कर पे पुटुक असुविधा हो पड़े तो आज भाई आज मैं घर ले जाओ मार लगत दिन तो थको बहुतों लगत दिन तो समय कटाऊंगे और इविनिंग हमें तो गुस आम कि सा घर गई कि करूँ कि नको कि मोर डांगर लिया घरते आसे कारण तार अनलाइन माने कि क्लास हुआ ना जो कल सीटे सी परखिए गोल घर ले आज सी जीतुक मैं जाम गम पासे पा पे कैसे मा मैं घर ले ना जाओ तुम एक जा अच्छा ठीक है हम और सौ तो आज किहत व्यस्त है जाने ने हेलो फ्लैंकिस दिया फ्लैंकिस दिया बेटा हम दे तुम ए सी दिया तो गम पासे तो इतना घर ले जाम मार घर ले आज तो पुकुक एक बारे मैं सगे नपावे कारण सी अंशुर इमान बलिया हो जाए मैं अंशुक पारे सी क्या हो जाए ला तो और अंशुक मैं का लब निदे देखाम मैं सगे जो पारो सभी देखुले तो देखाई थकीम तीन बोलक आज मैं घर ले गई आसो धुनिया के भिडि चाई थको सौक पाए एया पुकुक पुकु और अंशु चाहिए हाँ इ अंशुक नेरे माने लगत पुकु हाय आरो जो आमार जहुत ए अलब आगते खुई उठी से दे अलब आगत आरो आमार मा हाय कय दे मा कि खबर आ कय म भाले आसु आ आरो ए बिने आमार मंजु बही एके बारे नहरु चलाई आसे दे नहरु आरो रब मैं किचेन लई गई और एक किचेन बे बना से माँख और बो कब और कि बन सक कसु कि दाली दी मसर माथा दी हाँ कसुर दाली मसर माथा और ये पिने बना से माँख ओ चटनी यह हल पकड़ी दे चटनी दी खुआ मजाए बेलेग दुकान दी जो आगत कि सूमा कत दिली इते घर घर पकड़ी दी दे बना और कत बना मैं देखा रब आज तो मैं ना मैं नाथको आज इते टेमा चेमा सक आज एक बारे कुटुमणि पूरा एक बारे लैसे ये बजार चटनी तो आज बेलेग ज्ला दे कुटुमणि हाँ कल खा पारिशिल कि ज्ला दीस भुजला दीस घुगुनी बनाय लै जाए गरमे गरमे पूरा हल कुटुमणि दुकान बजार ये सी जाबले हले जा जा मानु ढेर आस क्यों तो लाज कर बड़ डांगर लाटू लाजते बड़ डांगर लाटू मून तो बहुतर यू नतुन ड्रईंग रूम एक ड्रईंग रूम तो डांगर कर दिले जो आमार डाइनिंग आसे तत ड्रईंग रूम कर दिले एकदम डांगर हो गल रूम तो पूरा इया और जो ड्रईंग रूम आसे सीट बहुत डाइनिंग रूम कर दिले गुटेक भात खाई दे मैं भात खा हल हो गल हाँ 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 गाली खा खासे कि गाली खासे पहरी गला और बोर यू किहर आचार कर्दई ज्ला आम बहुत ज्ला बुलिले विख्यात हाँ ज्ला बुलिले विख्यात बहुत ज्ला खाए तो या मोर कसु माँस भात कर्दई ज्ला पिंज तो इतना भाक खा लो आगते मा पड़ब निके बना चटनी एट चटनी कटनी
জিকার বাকলির চাটনি এটি তো জিকার বাকলির চাটনি ঠিক আছে তেতিয়াহলে আমি এতিয়া আগতে ভাত খাই লও তারপর আপনাদের দেখুন আমি অকমান রেস্ট ললো সবে লৈ দেখা তুই মায়ে বহি আছে নাম লৈ ব কি করে আছে তাই ইউটিউব সব ইউটিউবত সুনুর আজি ভিনিয়েকর বার্থডে আছিল এইকাৰণে তাই আজি নাছিল দিনটো নহলে মোক সুধে ইয়াতে আহিলে তাই এতিয়া আহিছে সুনু কি আহিছে খাবার কারণে আছে পেটলি হাই পুকু আমার ননদটো হামুদি উঠি গল দে এতিয়া হামুদি উঠি গল ন পুকু এতিয়া খেলা আরম্ভ হয়ে গল তা ফালে আহিছো এতিয়া অকমান উলাই আহিছো বাহিরলে আর আমার পূর্ণিমা বাইদেউ কি করে আছে এতে বহিলে মোর সুচি আছে দে আৰু ল'ৰা ছোৱালীকেইটা অকণমান থৈ আহিছোঁ মই এতিয়া যাওঁ মামীহঁতৰ ঘৰত কাৰণ মই শুনিছোঁ মামীহঁতৰ মই যে কওঁ পিঠা বনাই মামী আমাৰ ঘৰতে থাকে মাহঁতৰ ঘৰত চ' মামীয়ে মানে হেৰি বনাইছে এয়া কি পিঠা পিঠাৰ আকৌ দোকান ষ্টাৰ্ট কৰিছে আজি কি পিঠা বনাই আছে কি পিঠা বনোৱা নাই মই আপোনালোকক দেখুৱাই আছোঁ আৰু এয়া চাওক না মোৰ কি হ'ল মহে কামুৰি একদম ফুলাই দিছে মুখখন বলকচোন চাম মামীয়ে কি কি পিঠা বনাই আছে মই আপোনালোকক দেখুৱাই আছোঁ অ মামী কি কৰি আছা মামী কি ধুনীয়া হৈ আছে একদম আৰু কি বনাই আছা মই আজি ঘিলা পিঠা বনাব ওলাইছোঁ বা ঘিলা পিঠা চাওক মামী মানে ইমান ধুনীয়াকৈ দোকানৰ কাৰণে এয়া ঘিলা পিঠাৰ কাৰণে ৰেডি কৰিছে আৰু মামী আজি কেনেকৈ বনায় কি বনায় মই গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ ভিডিঅ'টো ধুনীয়াকৈ চাওক মোক সেইটো কোৱা এয়া মই লৈছোঁ চাউলৰ গুড়ি খুন্দি লৈছা ন চাউলটো খুন্দি লৈছে চাউলৰ গুড়ি মিক্সিত খুন্দি লৈছোঁ আৰু মানে এইটো আলা চাউল নহয় আলা চাউলৰ নোৱা দি বনাবলৈ মানে বেলেগ হয় আৰু সোৱাদটো কিন্তু মই লৈছোঁ বৰা চাউল বৰা চাউল লৈছা ন এতিয়া বৰা চাউলৰ বেছি ভাল হয় ন বৰা চাউলৰ গুড়ি লৈছোঁ ইয়াতে তোমাৰ এক কিলোমান আছে এক কিলো আৰু মই দিছোঁ এয়া তিলখিনি বটি দিছা নেকি তিলখিনি মই ভাজি লৈছোঁ অঁ দেখাই দিয়া অঁ এইখিনি তিল ভাজি লৈছে অঁ তাতে মিক্স কৰিবা একেলগে এইখিনি মই ভাজি লৈছোঁ তিলখিনি অকণমান ভাজি ল'লে সোৱাদটো ধুনীয়া হয় তাৰপিছত মই ইয়াতে দি দিছোঁ এইখিনি তাৰপিছত আৰু কি দিবা তাৰপিছতে দিম মই নাৰিকল এইটো নাৰিকলত কি ৰঙা ৰঙা হৈছে যে কিয় মই ভাজি লৈছা গুড় দিছা নেকি অঁ আচ্ছা গুড়ে দি অঁ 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 গুড়েৰে ভাজি লৈছোঁ মই ইয়াতে অকণমান নাৰিকল দিছোঁ তেতিয়া সোৱাদটো ধুনীয়া হয় অঁ মই আকৌ ভাবিছিলোঁ অকল তেল আৰু হেৰি দিয়ে কি কয় চেনি দিয়ে বুলি সেইটো হৈছে তেল পিঠা অঁ তেল পিঠা ন এইটো কি বুলি কয় ঘিলা পিঠা ঘিলা পিঠা আচ্ছা ইয়াতে মই নাৰিকল দিছোঁ নাৰিকলখিনি মই মিঠাইৰে গোটেইখিনি মিক্স কৰি অঁ ভাজি লৈছা আগে আৰু কিবা দিবা ইয়াতে তাত মই দিম অকণমান নিমখ যাতে নিমখৰ সোৱাদটো আহে অঁ আহি যায় মিঠাৰো আহে মিঠাৰো আহে টেষ্টটো ধুনীয়া হয় তাত মই আৰু বেকিং দিম বেকিং কিমান দিবা বেকিং তোমাৰ যিমানখিনি মানে যিমানখিনি পৰিমাণ লাগে আৰু যিমানখিনি গুড়ি লোৱা যায় অঁ আচ্ছা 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 হা হা বেকিংটো ফুলিবৰ কাৰণে দিছা বেকিংটো দিলে ফুলে বস্তুটো ধুনীয়া কোমল হয় কোমল হয় আৰু সেইকাৰণে মই বেকিংটো দি লৈছোঁ এইখিনি বেকিং দি ল'লোঁ বেকিং দি কিনে এইখিনি মিলাই লওঁ ইয়াতে পানী দিবা নে কি দিবা গুড়েৰে সান দি লওঁ অঁ আকৌ গুড়েদি হেৰি কৰিবা ন এইটো মই মিলাই লৈছোঁ আপোনালোকেও ঘৰত বনাব ধুনীয়া সোৱাদ
ভাল লাগিব খাই কিনে বনালে এইখিনি চাই কিনে বনালে নিশ্চয় বনাব পাৰিব মামী মানে আমার বহুত ধুনিয়া ধুনিয়া পিঠা বনায় দে মামী আমার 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 ঘর পিঠা অর্ডার অকল মামিয়েই লয় বহুতরও লয় বিহুর সময় মামী বনায় থাকে মা আগতেও আপনার কয় পিঠা মামী আর সেইজনী নামতি মামী আর এই আইডিয়া মিলাই মিক্স করে আছে এতিয়া দিবা দিনে অকমান গুড় লৈছো গুড় পানী পকাই লৈছো ন পকাই লৈছো জুলিয়া করে লৈছো লৈ কিনে এইখিনি মই এতিয়া ইয়াতে দি দিম এতিয়া ইয়াত আর পানি নিদিয়া মানে ন পানি নিদিও এখিনি দিয়ে হবো এনেকা ও পানি নিদিও এইখিনি এইবার মিলিয়াই লৈ লম পানি দিলে সোৱাদটো কমি যায় পানি দিলে ন আটার দরে মারিব লাগে না তারপর তুমি এখানে এটা গুলগুল করিবা গুলগুল করার পিছত এইখানে মারা হল তেলে দি ভাজিবা তো ভিডিওটি চাই থাকক মই আপনাদের দেখাই আছো মামিয়ে আজি কেন পিঠা বনাইছে আর বহুতে তো জানে এনেকে পিঠা বনাবর কারণে আর যখন নাজানে ট্রাই করব আপনাদের আর ময়ও ট্রাই করি এই পিঠা বনাবর কারণে তো ভিডিওটি চাই থাকক রাউন্ড করা হয়ে গেল পিঠাকিটা এই আমার দেখাই আছো সব কি ধুনিয়াকে গুল গুল করে ললে আর আছে দে এইখানে আছে এইখানে পিছত করব কিন্তু এইখানে এটা আগতে করে লব এইখানে রাউন্ড রাউন্ড করা হল আর এটা মামিয়ে কেরাহিত দিছা কি দিছা মামি তেল তেল নে রিফাইন্ড দিছা রিফাইন্ড দিছো রিফাইন্ড রিফাইন্ড ফরসু রিফাইন্ড দিছো আচ্ছা এটা টেস্টটো বেশি ধুনিয়া হয় টেস্টটো বেশি ধুনিয়া হয় আর চাই লও এটা মামি এতে চাবা আর চাই লও এটা যে মামি কেন পিঠাটো বনায় গরম হয়ে লোক তেলটা গরম হওয়া নাই হয়ে লোক আগে মামি কিন্তু যথেষ্ট পিঠা বনাব জানে দে আর কোনখিনি দিয়া আমি কই দিছো পিঠার দোকানখন মই দিউ নামঘর পথর সকর সাইড আচ্ছা এই মিঠাই দোকানখনের কাখত দিয়া নামঘর পথ আমার পাঞ্জাবারী নামঘর পথর আর মোর যেখিনি সিনাকি আছে মোর ইউটিউব চ্যানেলের পাঞ্জাবারী এলাকার বেলেগর বারো কত ইমান দূরের পর আবার কোনোবা আহিবও পারে আহিলে তো বিরাট ভালেই পাম কিন্তু যদি পাঞ্জাবারী এলাকার মোর যেখিনি আছে তেওঁলোকে যাব মামি দোকানত মই দিছো মামি এটা দিয়ে আছে পিঠার দোকান আহিব আর মামির দোকানখন হল নামঘর পথর মিঠাই দোকান এখন যে আছে তার কাখতেই দিয়ে মামিয়ে রাতিবা কেটা বাজার পা দিয়ে রাতিবা দশটা বাজার পা চারিটা বাজার লেকে দিয়ে এটা তো লকডাউন লকডাউন নহলে আগতে মামি একদম রাতি লেকে দেরি লেকে দিছিল আগতে মই 5টা বাজাত গৈছিল 7টা বাজাত সাড়ে 7টা বাজাত আহিছিল আচ্ছা আর এটা লকডাউন কারণে ৰাতিপুৱাই তো মামি এতিয়া বনাওক আমি চাওঁ কেনেকুৱা হয় পিঠাটো আৰু মই মামিৰ হাতৰ পিঠাও খাইছোঁ লাড়ুও খাইছোঁ চব খাইছোঁ বিৰাট টেষ্টি হয় আৰু আমাৰ বিহু চিহু আহিলে গোটেই মামিয়ে বনায় তো এইটো কাৰণে মানুহ কাম কৰাত একো লাজৰ কথা নাই সৰু কামটো মানুহৰ কাৰণে কাম ডাঙৰ কামটো মানুহৰ কাৰণে কাম তো মামি যিহেতুকে এইটো হাতৰ এটা বিদ্যা সেইটো কাৰণে মামিয়ে পিঠা বনায় আৰু চেল কৰে তো তাতে একো লাজৰো কথা নহয় মাইকী মানুহ এজনী যে সেইটো কৰিছে আৰু চবতকৈ ডাঙৰ বস্তু মামিৰ অৰ্ডাৰ আহে বেছিকৈ যে এয়া কি কয় পিঠা লাগে এনেকৈ কাৰণ মামিৰ এইটো হাতৰ বিদ্যা হয় সেইটো কাৰণে মই মানে মামীক বিৰাট ভাল পাওঁ মামি পিঠা বনায় আৰু আজি আপোনালোকক মামি কি পিঠা বনায় কি এইটো ঘিলা পিঠা ঘিলা পিঠা ঘিলা পিঠা আৰু আপোনালোকেও ট্ৰাই কৰিব ঘৰত এতিয়া মামিয়ে বনাব আপোনালোকে চাওক আৰু পল্লৱী মোৰ ভাগিন হয় সবই আমার মামি বলে কয় জানে মামি তো মোৰ ইউটিউব ভিডিও দেখাই থাকো মামি মানে বনার কারণে বিখ্যাত আর বনায় থাকে এনেকা তো কাটা নাম কিও বনায় আর একদিন আপনার আপনাদের মো কমেন্ট করবেন মামি আর কি বনায় মানে পিঠা জাতীয় মানে কেনকা ধরনের কি বনাব লাগে মোক এবার কমেন্ট করে জানাব তেতিয়া মই মামিক বনাবর কারণে দিম আর মই ভিডিও আপনাদের আগবাম তো এটা আমার এয়া তেল গরম হব আর তেল তো অকমান বেশিকেও দিব লাগে দিলে মানে তেতিয়া কমকৈ দিলে তলত লাগি নাযায় লাগি যায় এতিয়া বেছিকৈ দিলে তেল লাগি নাযায় মানে আকৌ পিঠাকেইটা ফুলি আহে ফুলি দিয়াৰ কাৰণে টেষ্ট হয় পিঠাকেইখন কিন্তু একদম পুৰা আপোনাৰ বেকাৰী বিস্কুটৰ চাইজত কৰিছে ধুনীয়াকে ইয়াতে আপোনালোকে আকৌ বগা তিল যে আছে বগা ইয়াতে এইটো এতিয়া চাওক ইয়াত কলা তিল দিয়া গৈছে আপোনালোকে মই এতিয়া বজাৰত নেপালোঁ কাৰণে দিয়া নাই কিন্তু মানে বগা তিলটো যদি ভাজি কিনে ইয়াৰে ওপৰত দি দিয়া যায় তেতিয়া বেকাৰী বিস্কুটৰ দৰে বেকাৰী বিস্কুটৰ দৰে খুবেই ধুনীয়া হয় তেল গৰম হোৱা নাই চাগে
হৈ লোক আপোনালোকে দি দিব তে আমাৰ তেল গৰম হৈছে সগে এটা দিছো এবাৰ তেলটো গৰম হৈছে এটা এটাকে দি দিছো এটা এটাকে দি দিছো এ আনা দিব পাৰি বিশ পঁচিশটা একেলগে ডাঙৰ কেৰাহী হ'লে আকৌ দিব পাৰি পঞ্চাশটা ষাঠিটা লও দিব পাৰি যিমান তাৰ মানে যিমান পৰিমাণৰ কেৰাহী হয় ডাঙৰ কেৰাহী হ'লে বেছি সুবিধা হয় আৰু এই তেলটো গৰম ধুনীয়া গৰম তেতিয়া মানে পিঠাটো লাগি নাযায় চাওঁ আপোনালোকেও খাই কিনে ভালে পাব কোনোবাই যদি ট্ৰাই কৰিব বিচাৰিছে প্লিজ ট্ৰাই কৰিবচোন মোক দেখিয়ে ভাল লাগিছে একেলগে বহুত দিছে মামীয়ে এতিয়া মই দিছোঁ বিশটা বিশটা দিছে বিশটা এক পেকেটত কিমান থাকে মামী এতিয়া এক পেকেটত এনেই সাতটা দিওঁ সাতটা দিলে তোমাৰ 30 rupees আৰু বেছি পৰিমাণে দিলে বেছি হয় বেছি হয় আৰু এতিয়া সাতটাকৈ পেকিং কৰিবা সাতটাকৈ পেকিং কৰোঁ তো মামীয়ে একবাৰ পিঠা বনোৱা ইয়া হৈ এয়া তুলি আছে এতিয়া এনেকৈ মানে একদম সব ৰঙা হৈ গৈছে পিঠাটো গোটেইবিলাক ৰঙা এয়া সব ৰঙা হৈ গৈছে আৰু আমাৰ চকুলিটো আহি গৈছে ইপিনে নাহিবা জান তেল আছে নাহিবা বেটা নাহিবা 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 দে পিঠাটো হৈ গ'ল প্ৰথমে বেছি জুইত দিব লাগিব গেছটো বঢ়াই দিব লাগে চিমটো তাৰপিছত কম চিমত দিলে হৈ গ'ল মানে প্ৰথমতে মামীক মই দেখিলোঁ পিঠাটো বনাওঁতে মামীয়ে গেছটো বঢ়াই থৈ দিছে তাৰপিছত দেখিছোঁ মামীয়ে একেবাৰে অকণমান ৰঙা হোৱাৰ পিছতে মামীয়ে কমাই দিছে গেছটো চিমত থৈ দিছে চিমত থৈ দিলে মানে সেয়া হয় আপোনাৰ পিঠাটো ভিতৰখিনি ভালদৰে সিজে আৰু মানে বেছি জুইত দি দিলে মানে বৰ আপোনাৰ পিঠাটো সেয়াও হৈ যাব পাৰে ধৰা ভিতৰখিনি কলা হৈ যাব পাৰে ভিতৰখিনি নিসিজে সেইকাৰণে মানে এতিয়া কম চিমত দি থৈ দিলে মানে ভিতৰটো সিজি যায় আৰু বাহিৰটো ধুনীয়া কিন্তু হেৰি দে পিঠাটো চাইছোঁ মই পিঠাটো সিজিছে ধুনীয়াকৈ তো এয়া চাওক মামীৰ পিঠা ৰেডি হৈ গ'ল আৰু ভিতৰখন বিৰাট ধুনীয়াকৈ সিজিছে তাৰে এটা প্ৰমাণ মই আপোনালোকক দেখুৱাই দিওঁ মামী মামী এইটো এনেকৈ ভাঙি চায় তো এইটো ভাঙি দিয়াৰ লগে লগে গম পাই গৈছে পিঠা সিজি গৈছে আৰু গৰম মস্ত এতিয়া পিঠা ৰেডি হ'ল এতিয়া আৰু বাকীখিনি এয়া কৰিবলৈ আছে এয়া পিঠা আৰু এইখিনিও কৰিব আছে তো মামীয়ে এতিয়া মোক বনাই দেখুৱালে ময়ো ট্ৰাই কৰিম ঘৰত আপোনালোকেও ট্ৰাই কৰিব আৰু যিখিনি আমাৰ এইখিনি ওচৰৰে মানুহ আছে প্লিজ যাব মামীৰ দোকানত নামঘৰ পথাৰ মিঠাই দোকানৰ কাষততে আৰু মামী অকল পিঠা বুলি নহয় নিমকিও দিয়ে আৰু কি কি দিয়ে নিমকি দিওঁ তাৰপিছতে বিহুৰ পিঠাটো মানে বগা পিঠাটো তাৰপিছতে তেলপিঠা তাৰপিছতে নাৰিকলৰ লাডু তিলৰ লাডু বগা তিলটো আৰু কলা তিলৰ দুটাৰে লাডু বনাওঁ আৰু একো টেনচনে ল'ব নালাগে চুজি নাৰিকল দি কিনে এটা লাডু বনাওঁ আইটেম থাকে আৰু একদম ঘৰতে বনাই ধুনীয়াকৈ একদম পৰিষ্কাৰকৈ বনাই আপোনালোকে দেখিছে কি ধুনীয়াকৈ ঘৰতে চাওক খাই চাওক তাৰপিছতে নিশ্চয় ভাল পাব নিশ্চয় ভাল আৰু আমাৰ পল্লৱীক কিনে লাইক কৰক পিছৰ যাতে ভিডিঅ'কেইটা ভালদৰে চাবও পাৰে আৰু আহিবলগীয়া আমাৰ পইচাটো যাতে সোমায় মামী যা হয় ঠিকেই কৈছে মামী শুদ্ধ কথাই কৈছে আৰু যিহেতুকে ইনকম কৰি আছে মামী এইটো এটা মই কাৰণে আজি মোৰ ইউটিউবত মামীয়ে কৰি থকাৰ কাৰণে মই ধুনীয়াকৈ দেখুৱালোঁ আৰু আপোনালোক সকলোবোৰ আহিব বুলি মই আশা কৰিলোঁ আজিলৈ বাই বাই মাৰ দেখুৱাইছে কি কৰিছে ওপৰত গৈছে একেবাৰে বিল্ডিঙৰ ওপৰত ৰীল বনাব গৈছে দেই ইহঁতে দে চুনু হাই বুলি ক এইটো চুনু
আর এইডাল কি দেখিছনে ঘরত আমার লাগিছে জিকার গস ইমান ধুনিয়াকে লাগিছে যেটাকে আমার ঘরটোত সুমোয়া যোৱা নাই ইতিয়ালে সেইকাৰণে জিকার গছডাল বগা পৰি দিছে অ সৰি জিকা নহয় ভাতকেৰেলা সৰি দে সৰি ভাতকেৰেলা হেয়া লাগি আছে আৰু যথেষ্ট ভাতকেৰেলা লাগে এয়া লাগি আছে ভাতকেৰেলা এয়া লাগি আছে এনেকৈ ভাতকেৰেলা আৰু মই এই ভাতকেৰেলাৰ পাত খুব খাওঁ কঁঠালৰ গুটি দি বৌ যথেষ্ট ভাতকেৰেলা লাগে জানেনে এই গছডালত সেইকাৰণে বৌহঁতে একদম উঠাই দিয়া নাই অঁ আৰু এডাল ভাতকেৰেলা গছ মাহঁতৰ ঘৰতে ইয়াৰ চাং পাতি দিছে এয়া ভাতকেৰেলা লাগি আছে ঘৰতে ইয়াৰ পাত খাই বিৰাট ভাল লাগে আপোনালোকেও কঁঠালৰ গুটি দি ভাতকেৰেলাৰ কোমলীয়া পাতটো খাবচোন অকণমান খাৰেদি বিৰাট টেষ্ট আৰু মই দেখুৱাই আছোঁ মোক নিজকে হাই আৰু মানে আমাৰ মাহঁতৰ চোতালখন বিৰাট ডাঙৰ বিৰাট ডাঙৰ এয়া বিৰাট ডাঙৰ ঘৰটোত সোমোৱাৰ পিছত এইবিলাক চব টাইলছ লগাব চাগে এতিয়া কৰা নাই আৰু আৰু এইবিলাক এইবিলাক চব জলকীয়াৰ গছ চব জলকীয়াৰ গছ ঘৰটোতো দেখিছে আপোনালোকে আগতেও আৰু এবাৰ দেখুৱাই দিছোঁ মই অ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো মই আপোনালোকক দেখুৱালোঁ মই ঘৰলৈ আহিলোঁ বা মামীয়ে পিঠা বনোৱা দেখুৱালোঁ আমি ঘৰত কি কি কৰি দেখুৱালোঁ এতিয়া মই মোৰ ঘৰলৈ যাওঁ কাৰণ সন্ধিয়া হ'বই হৈছে সন্ধিয়া হ'লেই অলৰেডি আৰু আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰি দিওঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাছ আৰু যিসকলে কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে ত' ফ্ৰেণ্ডছ লাভ ইউ বাই বাই